নমস্কাৰ প্ৰিয় দৰ্শকসকল এস্তশংকৰ ইউটিউব চেনেলত পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আজি মই এনেকুৱা এটা বিশেষ ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছোঁ অম্বুবচিৰ সময়ত আপোনালোকে কি কি নিয়মসমূহ আপোনালোকে অৱলম্বন কৰিলে আপোনালোকৰ জীৱনত যে অকণমান হ'লেও পৰিৱৰ্তন আহিব আপোনালোকৰ জীৱনত যে মা কামাখ্যাৰ অশেষ কৃপা আপোনালোকৰ জীৱনত বৰ্ধিত হ'ব সেই বিষয়ে মই দায়িত্ব সহকাৰে আপোনালোকক ক'ব পাৰোঁ আপোনালোকে সেই অম্বুবচি চলাকালীন সময় দিনকেইটাত মানে কেনেকুৱা ধৰণৰ নিয়মসমূহ আপোনালোকে সাধাৰণভাৱে আপোনালোকৰ ঘৰত থাকি কি কি নিয়ম আপোনালোকে পালন কৰিব বা অম্বুবচি লগাৰ আগত আপোনাৰ গৃহমন্দিৰত কি কি নিয়ম আপোনালোকে কৰিব লাগিব বা অম্বুবচি যি নিবৃত্তি হ'ব প্ৰবৃত্তি আৰু নিবৃত্তিৰ আগমুহূৰ্তত বা পিছ মুহূৰ্তত আপোনালোকে কেনেকুৱা ধৰণৰ নিয়মসমূহ আপোনালোকে অৱলম্বন কৰিব লাগিব কি কি নিয়ম আপোনালোকে বিশেষ বিশেষ কিছুমান তান্ত্ৰিক নিয়ম আপোনালোকে সাধাৰণভাৱে ঘৰতে আপোনালোকে পালন কৰিব পাৰিলে আপোনালোকৰ জীৱনত বহুত বেছি শুভ উন্নতি বাধা বিঘিনি যিখিনি আপোনালোকৰ অপয় অমংগল আছে গোটেইখিনি নিৰাময় হ'ব আৰু সুখ শান্তি সমৃদ্ধি আপোনালোকৰ জীৱনত বা আপোনালোকৰ ঘৰখনত মানে আহিব তো এইখিনিতে সৰু এটা বিশেষ অনুৰোধ যদিহে মোৰ এই য়স্তশংকৰ ইউটিউব চেনেলটো ভাল লাগে অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্টছ কৰিব শ্বেয়াৰ কৰিব আৰু এই ভিডিঅ'টো অতি বেছি গুৰুত্বপূৰ্ণ ভিডিঅ' তো গতিকে যিমান পাৰে সকলোলৈকে সকলোৱে শ্বেয়াৰ কৰিব আৰু বহুতে আমাৰ লগত যোগাযোগ কৰিব খোজে বা মোৰ লগত বহুতে আপোনালোকে যোগাযোগ কৰিব খোজে এই ভিডিঅ'ৰ চেনেলৰ মানে ডিছক্ৰিপশ্যনৰ মোৰ পাৰ্চনেল কণ্টেক্ট নাম্বাৰ চেনেলৰ ডিছক্ৰিপশ্যনত দিয়াও আছে আৰু এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত আপোনালোকে চেক কৰিব তাতো মোৰ নিজৰ ব্যক্তিগত নাম্বাৰ দিয়া থাকিব চেম্বাৰৰ বুকিং নাম্বাৰসমূহো দিয়া থাকিব তো আপোনালোকেহে আপোনালোকৰ সুবিধা অনুসৰি আপোনালোকে হোৱাটছআপৰ মাধ্যমেৰে বা ফোন কলৰ মাধ্যমেৰে আপোনালোকে ব্যক্তিগতভাৱে মোক যোগাযোগ কৰিব পাৰিব তো আহক আজি আৰু বহুত বেছি দেৰি নকৰাকৈ মূল বিষয়বস্তুটো লৈ আমি আগবাঢ়োঁ প্ৰথমতে দুহেজাৰ চৌব্বিছ চনৰ অম্বুবচীৰ সকলোকে মোৰ ফালৰ পৰা আন্তৰিক প্ৰীতি শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে সেই অম্বুবচিয়ে অশেষ কৃপাৰ ফলত আপোনালোকৰ জীৱনত সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনে তাৰ কামনাৰে আজিৰ ভিডিঅ'টো আপোনালোকৰ মাজত লৈ আহিছোঁ প্ৰথমত দুহেজাৰ চৌব্বিছ চনৰ বাইছ জুন প্ৰত্যেক বছৰে বাইশ জুন পৰা আমার মা কামাখার মূল দ্বার তিনদিন চারিদিনালেক মোটামুটি চারিদিনালেক বন্ধ থাকে এইবার এক্সুয়ালি প্রায় পাঁচ দিন ক্রমাগত থাকিব তো আমার বহুত বেশি সৌভাগ্য এইবার চারিদিন লোকে এক্চুয়ালি বন্ধ থাকে কিন্তু এবার পাঁচ নম্বর দিনতে শোল খাব গোটেই বিষয়বস্তু মানে আপোনালোকক বুঝাই কম আর আপনার ঘরতে আপনার গৃহ মন্দির কি কি নিয়ম অৱলম্বন অবলম্বন করব আপোনালোকে পূজা পাঠ ইত্যাদি জব আপোনালোকে কৰিব আপোনালোকৰ জীৱনত সুখ শান্তি সমৃদ্ধি পাবলৈ ত' আহক মানে জনাই ল'ব খুজিছোঁ বাইছ জুন আমি সকলোৱে জানো যে শনিবাৰ বাইছ জুন শনিবাৰে ৰাতিপুৱা আপোনাৰ ৰাতিপুৱা রাত আট বাজি পঁয়ত্রিশ মিনিট চল্লিশ সেকেন্ডত অম্বুবসির প্রবৃতি হব বাইশ জুন তারিখে আপনারপাড়া জানাইছো বাইশ জুন শনিবার রাতা আট বাজি পঁয়ত্রিশ মিনিট চল্লিশ সেকেন্ড রাতপুার ভাগত অম্বুবসির হব হবো অম্বুবসির নিবৃত্তি হব অর্থাৎ অম্বুবসির শেষ হব আপনার পঁচিশ জুন রা আপনার আট বাজি তিফ মানে উনষাটি মিনিট তেইছ ছেকেণ্ড পঞ্জিকা অনুসৰি দুই এক মিনিট ইফাল সিফাল আছে কাৰণ বজাৰত বিভিন্ন পঞ্জিকা আছে অকণমান দুই চাৰি মিনিট ইফাল সিফাল হয় গণনাত সেইখিনি তেওঁলোকে মানে সেনেকুৱাকৈ গণনা কৰে তোম আমাৰ গণনাত সেই টাইমটো আপোনালোকক দিয়া হৈছে ত' তো এতিয়া আমি আহিছোঁ মূল বিষয়বস্তুটো সেই অম্বুবচী চলাকালীন যে শনিবাৰৰ পৰা আপোনালোকে মঙলবাৰ দিনটো আপোনালোকে কি কি নিয়ম কৰিব লাগিব সেই অম্বুবচী প্ৰবৃত্তিৰ আগমুহূৰ্তত আপোনালোকৰ গৃহ যি গৃহ মন্দিৰ আছে আপোনালোকৰ মা কামাখ্যা মন্দিৰৰ দৰে ঠিক গৃহ মন্দিৰসমূহ আপোনালোকৰ সেই মানে সেই পাৰ্টিকুলাৰ দিনকেইটাত গৃহমন্দিৰসমূহ আপোনালোকে বন্ধ কৰি ৰাখিব অৰ্থাৎ সেই শনিবাৰ বাইছ জুন ৰাতিপুৱা আঠ বাজি পঁয়ত্ৰিছ মিনিটৰ আগে আগে আপোনালোকৰ গৃহ যিসকল মাতৃশক্তিৰ যি যিসমূহ মূৰ্তি বিগ্ৰহ ফটো ইত্যাদি আছে সেইসমূহ আপোনালোকে ভালকৈ পূজা পাঠ ইত্যাদি কৰি সেই দেৱী শক্তি বা সেই যে মাতৃশক্তি আপোনালোকৰ গৃহ মন্দিৰত আছে তেওঁলোকৰ চৰণত এখন এখন ৰঙা কাপোৰ বা ৰঙা সূতা বা ৰঙা সেনেকুৱা ৰঙৰ বস্ত্ৰ আৰু অকণমান যি সেন্দুৰ পোৱা যায় আমাৰ আই মাতৃসকলে ধাৰণ কৰে সেনেকুৱা সেন্দুৰ অকণমান সেই আপোনালোকৰ গৃহ মন্দিৰৰ দেৱতা বা মাতৃভক্তিৰ চৰণত বিশেষকৈ আপোনালোকে দি থব আৰু যিসমূহ ফটো বা মূৰ্তি বা বিগ্ৰহ আছে তেওঁলোকক অকণমান যদি আপোনালোকে সেনেকুৱাকৈ মানে তেওঁৰ চৰণত অকণমান ডাঙৰ চাইজৰ এখন ৰঙা ৰঙৰ ৰুমাল বা কাপোৰ অকণমান তেওঁলোকক পৰিধান বা পিন্ধাই দিব পাৰে তেতিয়াহ'লে বহুত বেছি ভাল সেইখিনি কি কৰিব শেষলৈকে ভিডিঅ'টো চাই থাকোঁ মই আপোনালোকক ভালকৈ বুজাম ভিডিঅ'টো অকণমান দীঘল হ'ব কিন্তু আপোনালোকৰ বুজাৰ সুবিধাৰতে অকণমান দীঘল হ'ব তো এই কামখিনে আপনাদের অম্বুবসি প্রবৃতির আগমুহে আগমুহূর্ত ঠিক আগমুহূর্ত মানে ৰাতিপুৱা আট বাজি পঁয়ত্রিশ মিনিটৰ আগে আগে আপনাদের সেই কামখিনি করব আর কোনো ধরনের তারপর মন্দিরের মূল দুৱাৰখন আপোনালোকৰ নিজের গৃহ মন্দিরের দ্বারণ বা পর্দা বন্ধ করব আর সেই যে অম্বুবসি চলালে অর্থাৎ আপনার পঁচিশ জুনের মানে রাতে আঠ বাজি প্ৰায় ন বাজিলৈকে আৰু নখলিব অৰ্থাৎ বুধবাৰ দিনাখনেই আপোনালোকে খুলিব লাগিব ৰাতিপুৱা সেই যে অম্বুবচি চলাকালীন আপোনালোকে যি আমাৰ সকলোৱে পাৰে ব্ৰত ৰাখিলে তেওঁলোকে খুবেই বেছি ভাল যদি নোৱাৰে যিসকলে পাৰে যিসকলৰ সম্ভৱ হয় আপোনালোকে অকণমান নিৰামিষ আহাৰ গ্ৰহণ কৰিব আৰু যিসকলে পাৰে এই সময়ত আমাৰ শাস্ত্ৰত কোৱা আছে যে অকণমান কেঁচা গাখীৰ যদি সকলোৱে সেৱন কৰিব পাৰে সৰ্ব ভয় বা তেনেকুৱা বিভিন্ন বেমাৰ আজাৰ ইত্যাদিৰ পৰা আমি বহুত বেছি হাত সাৰি থাকিব পাৰোঁ আৰু এই সময়ত কোৱা হয় যে পৃথিৱীৰ পশুমতী বা আমাৰ মা কামাখ্যা যি সতি বা মা দুৰ্গাজীয়ে কওক আপোনালোকে মানে মা পাৰ্বতী তেওঁৰ ঋতুমতী হয় বুলি আমাৰ শাস্ত্ৰমতে ধৰি লোৱা হৈছে সেইখিনি এটা বি বৈজ্ঞানিক বাখ্যাও বহুত বেছি আছে বা তেওঁলোক মানে ইয়াৰ প্ৰপাৰ ৰিজনো বহুত বেছি আপোনালোকে যদি মানে জানেই সকলোৱে কম বেছি তো এই সময়ত য'ত যিসকল আমাৰ গৃহৰ যিসকল আই মাতৃ কন্যা ভগ্নী আপোনালোকৰ তেওঁলোকক যদি অকণমান মৰম শ্ৰদ্ধা আৰু আপোনালোকে মনৰ পৰা তেওঁলোকৰ সেৱা শুশ্ৰূষা য'ত যতন ইত্যাদি আপোনালোকে কৰিব পাৰি এই অম্বুবাচী চলালৈকে অৰ্থাৎ যিকেইটা দিন মন্দিৰৰ দৰ্জা বন্ধ থাকিব সেইকেইটা দিন আপোনালোকে আপোনালোকৰ গৃহত থকা আই মাতৃসকলৰ পৰা সেনেকুৱা সম্ভৱ হ'লে আপোনালোকে যিসকলে পাৰিব বৃদ্ধাশ্ৰমত গৈ সেই আই মাতৃসকলকো যদি অকণমান সেৱা শুশ্ৰূষা তেওঁলোকক বস্ত্ৰ বা তেওঁলোকক যদি আপোনালোকে খোৱা বস্তু নিজ হাতেৰে খুৱাই দিব পাৰে নিজ হাতেৰে আপোনালোকে বস্ত্ৰ দান কৰিব পাৰে তেতিয়াহ'লে ইয়াৰ পৰা আমি বহুত বেছি শুভল আমি লাভ কৰিব পাৰোঁ আৰু আপোনালোকৰ ঘৰৰ যি গৃহ মন্দিৰ মূল মন্দিৰৰ দুৱাৰখন বন্ধ থাকিব কিন্তু তাৰ বাহিৰৰ পৰা আপোনালোকে ধূপ চাকি জ্বলাই আপোনালোকে অকণমান মেডিটেশ্যন জব ইত্যাদি আপোনালোকে কৰিব আৰু এই সময়ত আমাৰ যি যিসকল আমাৰ হিন্দু সনাতনী ধৰ্মাৱলম্বীৰ লোকসকল আছে তেওঁলোকে আপোনালোকে ডাঙৰ ডাঙৰ কনষ্ট্ৰাকশ্যনৰ যিবোৰ কাম হৈ আছে এই সময়ত সেইবোৰ অকণমান যদি পাৰে আপোনালোকে এভইড কৰিব অৰ্থাৎ মাটি শান্তি আপোনালোকে কোনো ধৰণৰ নতুন পোষ্ট বা চাদখন ঢালাই সেনেকুৱা কামসমূহ এভইড কৰিব লাগে সেইখিনিয়েই মানে জ্যোতিষাস্ত্ৰৰ মাধ্যমেৰে বা আমাৰ ইণ্ডিয়ান মাধ্যলজি হিন্দু সনাতনী ধৰ্মালোক ধৰ্মত মানে সেই বস্তুখিনি আছে তো গতিকে যদি সম্ভৱ হয় সেইখিনি আপোনালোকে পালন কৰিব মানিব এই সময়ত বিশেষকৈ কোনো ধৰণৰ মাটি খন্দা বা সেনেকুৱা কাম আপোনালোকে নকৰিব যিসকল আমাৰ অকণমান গাঁৱত আছে তো তেওঁলোকে সেনেকুৱা কাম নকৰিব বহুতেই নকৰে তথাপি মই কৈ দিলোঁ আৰু আপোনালোকে কৰিব নেলাগে যিমান পাৰে এই সময়ত আপোনালোকে অকণমান আধ্যাত্মিক জগতৰ লগত অকণমান সময় উলিয়াই সেই পাৰ্টিকুলাৰ চাৰি পাঁচটা দিন মোটামুটি বাইছ তাৰিখৰ পৰা আপোনালোকে পঁচিছ তাৰিখলৈকে অকণমান নিজক সময় দিয়ক অকণমান আধ্যাত্মিক প্ৰকৃতিৰ লগত আপোনালোকে জড়িত হ'বৰ কাৰণে অকণমান সময় উলিয়াই আপোনালোকে মেডিটেশ্যন বা নিজক সময় নিজৰ ফেমিলীত সময় আই মাতৃ বা নিজৰ ফেমিলীক আপোনালোকে অকণমান সময় দিয়ক তো সেই সেনেকুৱা কামখিনি আপোনালোকে কৰক আপোনালোকৰ জীৱনত বহুত বেছি মানে পৰিৱৰ্তন হ'ব মনৰ পৰা আই শক্তি বা মাতৃ শক্তিসকল সমূহক আপোনালোকে মানে শ্ৰদ্ধা জনাওক তেওঁলোকৰ ওচৰত আপোনালোকৰ মনৰ আশাখিনি আপোনালোকে ব্যক্ত কৰক বা আপোনালোকে যি আপোনালোকৰ মনৰ আশা বহুদিনৰ পৰা পূৰণ হোৱা নাই সেইসমূহ মা ভগৱতী বা মা কামাখ্যাৰ চৰণত আপোনালোকে অৰ্পণ কৰক আৰু যিসকলে পাৰে যদি মা কামাখ্যা মন্দিৰত যায় তো খুবেই বেছি ভাল আৰু যিসকলে নোৱাৰে আপোনালোকৰ গৃহত যিকোনো দেৱী শক্তি যিকোনো মাত মাতৃ শক্তিক আপোনালোকে মনৰ পৰা বাহিৰৰ পৰা মূল দুৱাৰটো বন্ধ থাকিব কিন্তু আপোনালোকে মন্দিৰৰ বাহিৰৰ পৰাই সেৱা তেওঁলোকক জনাওক আপোনালোকে তাৰ পৰাই ধূপ চাকি বন্তি আপোনালোকে আগবঢ়াক সেই অম্বুগছি চলালৈকে বিশেষকৈ আমাৰ দেৱী শক্তিক স্পৰ্শ কৰিব নাপায় যদিও যিকোনো কাৰোবাৰ ঘৰত মই দেখিছোঁ বহুত মানে নিজৰ মানে ঘৰখনতে মন্দিৰ ৰাখি দিয়ে ত' একচুৱেলি নিজৰ বেডৰুম বা ড্ৰয়িং ৰুমত সেনেকুৱা মাতৃভক্তিমা একচুৱেলি ৰাখিব নেপায় যদিও আছে তেনেকুৱা আপোনালোকে স্পৰ্শ নকৰিব আৰু তাৰপিছৰ শেষত আৰু দুই এটা সৰু সৰু কথা জনাই ল'ব খুজিছোঁ বিশেষ গুৰুত্বপূৰ্ণ কথাখিনি আপোনালোকে অম্বুবচি প্ৰবৃত্তিৰ কথা ক'লোঁ অম্বুবচি চলা আজি সময়কেইটা আপোনালোকে কেনেকুৱা থাকিব সেইখিনি ক'লোঁ এতিয়া আহিছোঁ মূল বিষয়বস্তু অম্বুবচি শেষ হোৱাৰ নিবৃত্তি হোৱাৰ লগে লগে আপোনালোকে কি কৰিব পঁচিছ জুনৰ মঙ্গলবাৰ বিশেষ কৰি ৰাতি আঠ বাজি প্ৰায় ফিফটি নাইন মিনিট মানে ন বাজি নটা বজ বাজি যাব প্ৰায় মন্দিৰটো যিখিনি আমি মা কামাখ্যা দেৱত্তৰ বৰ্ডৰ পৰা বা আমাৰ তাত জ্যোতিষ ভাৰতীৰ পৰা সেইখিনি গম পোৱা মতে বিশেষকৈ আপোনাৰ ৰাতি সেইদিনা মন্দিৰ নুখোলে অৰ্থাৎ ছাব্বিছ জুন পিছদিনা ৰাতি নটা বজাত যিহেতু অম্বুক্ৰাচীৰ নিবৃত্তি হ'ব সেই ৰাতি ভক্তপ্ৰাণ ৰাইজৰ কাৰণে মন্দিৰৰ মূল দুৱাৰ শ'ল নাখায় পিছদিনা ছাব্বিছ জুন ৰাতিপুৱা ছয় বজাৰ লগে লগে মা কামাখ্যাৰ মূল দুৱাৰ খোল খাব তো সেই যে ছাব্বিছ জুন ৰাতিপুৱা ন বজাৰ লগে লগে আপোনাৰ আপুনিও আপোনাৰ গৃহ মন্দিৰখনত আপুনি আপুনি ফুলি পেলায় সেইখন ভালকে গঙ্গা জল আপনার যি আছে খাদ্য অনুসর আপনাদের মুচিব সফা আৰু যে মাতৃশক্তির যে সময় মূর্তি ফটো বিগ্রহ যুক্ত অঞ্চামূর্ত দি পেলায় অকমান জাস্ট এখন শুদ্ধ কাপু সফা কাপোরে আপনাদের অকান মুচি দিব মানে অভিষেক বা স্নান করা কৰি করে পেলায় আপনার ক্যাঁচা গাখীর আর আম আমটো আপনাদের গোটা আম নিদিব কাটি পেলায় আম দিব কেঁচা গাখীৰ আৰু আম দি পেলাই যি ঘৰত আপোনাৰ মাতৃ শক্তি আছে তেওঁলোকক আপোনালোকে পূজা কৰক আৰু আপোনাৰ মনৰ উইচটো জনাওক আৰু সেই যে কাম সেন্দুৰ আৰু ৰঙা কাপোৰ কাম সেন্দুৰ নহয় চৰি যিটো সেন্দুৰ মই ক'লোঁ সেইটো একচুৱেলি কাম সেন্দুৰেই হয়গৈ তিনিদিন যিহেতু মাৰ্চ শৰণত থাকিব চাৰিদিন তো সেইটো আপোনালোকে ক'ৰবাত যোৱাৰ শুভকামৰ ক্ষেত্ৰত সেইটো আপোনালোকে তিলক আকাৰেও এনেকৈ লগাই যাব পাৰিব কুত আকাৰেও লগাই যাব পাৰিব আৰু যিখন ৰঙা আপোনাৰ বস্ত্ৰ থাকিব সেইখন আপোনাৰ ঘৰৰ গুপ্ত স্থানত বা লকাৰ আলমিৰা এনেকুৱা পবিত্ৰ জেগাত আপোনালোকে ৰাখৰ ৰাখক আপোনালোকৰ মনৰ মনোজকামনা জনায় আৰু যি ৰঙা সূতা ক'লোঁ সেই সূতাসমূহ আপোনালোকে আশীৰ্বাদ হিচাপে আপোনালোকে নিজে নিজৰ সোঁহাতত সকলোৱে উভয়ে স্ত্ৰী পুৰুষ নিৰ্বিশেষে মানে পুৰুষ মহিলা সকলোৱে খোঁহাতত আপোনালোকে ধাৰণ কৰিব আৰু চাব কেনেকুৱা ধৰণৰ আপোনালোকৰ মানে কিবা যে এটা যে সঁচাকৈ যে এটা শক্তি আছে আধ্যাত্মিক প্ৰকৃতিৰ যে এটা শক্তি আছে আপুনি নিজে অনুভৱ কৰিব পাৰিব সেই কথা মই গুৰুত্ব সহকাৰে দায়িত্ব সহকাৰে আপোনালোকক মোৰ যিসকল ছাবস্ক্ৰাইবাৰ বা যিসকলে এই ভিডিঅ'টো চাই আছে সকলোৱে সকলোকে মই আপোনালোকক দায়িত্ব সহকাৰে সেই কথাটো ক'ব পাৰোঁ আৰু অম্বুবচী শেষ হোৱাৰ পিছত আপোনালোকে আপোনালোকৰ গৃহৰ মন্দিৰসমূহত যেনেকুৱা ধৰণৰ আপোনাৰ খাদ্য আছে সেই অনুসৰি আপোনালোকে ফল মিঠাই ইত্যাদি দি পেলাই আপোনালোকে পূজা কৰিব বিশেষকৈ দেৱীক দেৱীসকলক স্নান কৰাই ল'ব শিৱলিংগ যদি আছে শিৱ বাবাকো আপোনালোকে সেই শিৱলিংগকো স্নান কৰাই চামৃতৰে স্নান কৰাই ল'ব যেতিয়া অম্বুবচী নিবৃত্তি হ'ব মা কামাখ্যা মন্দিৰৰ মূল দুৱাৰ খোল হোৱাৰ লগে লগে আপুনি আপোনাৰ গৃহ মন্দিৰখন খুলি পেলাই তেনেকুৱা সেৱা আগবঢ়াক আপোনালোকে মনৰ পৰা বহুত বেছি শুভল আপোনালোকে পাব এই নিয়মসমূহ আপোনালোকে পালন কৰিলে আৰু এইখিনিতে আৰু এটা বিশেষ ঘোষণা বুলি মই ক'ব লাগিব জনাই ল'ব খুজিছোঁ আপোনালোকক যদি যিসকলৰ বিশ্বাস আছে যদি আপোনালোকৰ বিশ্বাস আছে আমাৰ লগত যোগাযোগ কৰিব মা কামাখ্যাৰ ৰক্তবস্ত্ৰ সকলোৰে সম্ভৱ নহয় সকলোৰে ভাগ্যত সেই বস্তু বা সেই মানে কাপোৰখন বা বস্ত্ৰখন সকলোৰে পক্ষে পোৱাটো সম্ভৱ নহয় যদি আপোনালোকৰ ভাগ্য আছে আপোনালোকে আমাৰ লগত চেনেলৰ ডিছক্ৰিপশ্যনত নাম্বাৰ থাকিব আমাৰ লগত যোগাযোগ কৰিলে আমাৰ জ্যোতিষ ভাৰতীৰ তৰফৰ পৰা আপোনালোকক মা কামাখ্যাৰ ৰক্ত বস্ত্ৰ আৰু মা কামাখ্যাৰ কাম সেন্দুৰ আৰু সৰ্বমনো কামনা মা কামাখ্যাৰ সৰ্বমনামনা সিদ্ধি কবচ তাবিজ নহয় কবচ সৰ্ব সিদ্ধি কবচ সৰ্বমনস্কামনা সিদ্ধি কবচ আপোনালোকক দিয়া হ'ব যিসকলৰ লাগে আগতীয়াকৈ নামটো আপোনালোকে বুকিং কৰাই ল'ব বা যিসকলে চাই ভিডিঅ'টো আপোনালোকে যদি পিছতো চাই অম্বুকচি চলাকালীনো আমাৰ লগত যোগাযোগ কৰিব হোৱাটছআপৰ মাধ্যমেৰে যোগাযোগ কৰিব তাৰে এটা ন্যূনতম হ'লেও অকণমান হ'লেও কিবা এটা তাৰ দক্ষিণা নিশ্চয় থাকিব তো যদি যিসকলৰ বিশ্বাস আছে সঁচাকৈ যদি মা কামাখ্যাৰ ৰক্ত বস্ত্ৰখন সঁচাকৈ সেই যে চাৰিদিন সময় মাৰ পীঠত যিখন বস্ত্ৰ থাকিব সেই বস্ত্ৰৰো আপুনিও যদি ভাবিছে অকণমান মোৰ যদি ভাগ্যতা আছে আপুনি যোগাযোগ আমাৰ লগত কৰিব পাৰে নিশ্চয় এশ শতাংশ আপোনালোকক আমি চেষ্টা কৰিম দিবলৈ অকণমান হ'লেও বহুত বেছি যে পাব সেনেকুৱা নহয় অকণমান হ'লেও যে পাব সেইটো মই দায়িত্ব সহকাৰে আপোনালোকক ক'ব পাৰোঁ তো আজিৰ ভিডিঅ'টো আৰু বিশেষ বিশেষ মানে দীঘল নকৰোঁ এইখিনিতে পুনৰবাৰ সকলোকে অনুৰোধ জনাইছোঁ যদিহে ভাল লাগে এছ এ শংকৰ ইউটিউব চেনেলটো পুনৰবাৰ ছাবস্ক্ৰাইব কৰি মানে সকলোৱে ছাবস্ক্ৰাইব কৰিব যিসকল নতুন আছে চেনেলত আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলৰ প্ৰয়োজন আছে তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব পাৰিব পুনৰবাৰ সকলোকে অম্বুবশীৰ প্ৰীতিক শুভেচ্ছা জনায় আজিৰ ভিডিঅ'টো এইখিনিতে হৰ হৰ মহাদেৱ জয় মা কামাখ্যা জয় মা কালী জয় শ্ৰীৰাম